মুক্তিলৈ দুসপ্তাহ বাকী। শাহরুখৰ জৱানৰ জৰত অনুৰাগী। ডুবাইৰ পিছত আমেৰিকাটো আৰম্ভ জৱানৰ অগ্ৰিম টিকেট বুকিং। বছৰৰ আৰম্ভণিতে শাহরুখৰ পাঠান ছবিয়ে গঢ়িলে ইটোৰ পিছত সিটো অভিলেখ। দেশৰ লগতে বিদেশতো পাঠান ছবিয়ে অৰ্জন কৰিছিল ব্যাপক সফলতা। পাঠানৰ চৰ্চাৰ মাজতে মুকলি কৰা হৈছিল জৱানৰ প্ৰিভিউ। প্ৰিভিউ দেখি উৎকণ্ঠিত শাহরুখৰ অনুৰাগী। জৱানৰ ট্ৰেইলাৰত দেখা পোৱা গৈছে শাহরুখৰ পাঁচটা ভিন্ন ৰূপ, যাৰ পাছতেই শাহরুখৰ চৰিত্ৰক লৈ দৰ্শকৰ মাজত বৃদ্ধি পাইছিল কৌতূহল। জৱানত শাহরুখৰ চৰিত্ৰ হিৰ' নে ভিলেইন সেয়া স্পষ্ট নহয়। এক কথাত দৰ্শকৰ মাজত ছাছপেঞ্চ ক্ৰিয়েট কৰিবলৈ সক্ষম হৈছিল ট্ৰেইলাৰে। 7 ছেপ্টেম্বৰত ছবিঘৰলৈ আহিব জৱান। মুক্তিৰ পূৰ্বেই ডুবাই আৰু আমেৰিকাত টিকেট বুকিং কৰিছে অনুৰাগীয়ে। এমাহৰ পূৰ্বৰে পৰা আৰম্ভ হৈছে অগ্ৰিম টিকেট বুকিং। খবৰ অনুসৰি আমেৰিকাৰ 16 স্ক্ৰীণত মুক্তি লাভ কৰিব জৱানে। প্ৰথম দিনাৰ প্ৰথম দৰ্শনীৰ বাবে বিক্ৰী হৈছে 9,700ৰো অধিক টিকট। অগ্ৰিম টিকেট বুকিঙত লাভ কৰিছে প্ৰায় 1,20,00,000 টকা। মুঠতে আশা কৰা গৈছে পাঠানৰ পিছতে জৱানেও গঢ়িব ন ন অভিলেখ। নিউজ ডেস্ক ৰিপৰ্ট, এনভি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।